মোৰ সন্মান মেখে দিবা যোৱা ভিতৰলৈ যোৱা মই বুজি নাপাওঁ মা এই আইচক্ৰীম আলাটোৰ পৰা আইচক্ৰীম খালে তোমাৰনো কি সন্মান যায় মই ইচ্ছামতে তুমি মোক একো এটা কৰিবলৈ নিদিয়া চবতে খালি তোমাৰ সন্মানৰ কথাহে কোৱা কাৰোবাক মাতিলেও তোমাৰ সন্মান যায় কাৰোবাৰ পৰা কিবা এটা ল'লেও তোমাৰ সন্মান যায় চবতে খালি তোমাৰ বাধাহে বাধা অঁ সন্মান যাবতো এই কলনিটোৰ ভিতৰত সকলোতকৈ আমিয়ে বেছি ধনী আমাৰ ওচৰত যিমান ধন টকা পইচা সা সম্পত্তি আছে আন কাৰো ওচৰতে নাই আৰু তুমি যদি সেই সৰু মানুহবোৰৰ লগত মিটিয়ালি কৰা তেতিয়াহ'লে মোৰ সন্মান নাযাব নেকি মানুহক সেই বাটে বাটে ঘূৰি ফুৰা আইচক্ৰীম মালাটোৰ পৰা আইচক্ৰীম কিয় খাব লাগে সেইবোৰ আইচক্ৰীম মালাৰ পৰা টকা পইচা নোহোৱা মানুহে আইচক্ৰীম খায় যিয়ে পাঁচ টকা দহ টকীয়া আইচক্ৰীম খায় সেইবোৰে খায় তুমি পাঁচ টকীয়া দহ টকীয়া মানুহ নহয় নহয় তোমাক মই দিনত খৰচ কৰিবলৈ কিমান টকা দিওঁ যোৱা এতিয়া ভিতৰলৈ যোৱা হেল্ল' জ্যোতিষ অঁ প্ৰিয়া তুমি আহিছানে নাই জ্যোতিষ মই যাব নোৱাৰিম যি মন যায় তাকেই কৰিব পাৰে য'ত যাবলৈ মন যায় তালৈকে যাব পাৰে কিন্তু মোৰ মাই কিয় মোক ক'লৈকো যাব নিদিয়ে মই ইয়াত থাকি বহুত অশান্তি পাইছোঁ মায়ে মোক ধন টকা পইচা সকলোবোৰ দিছে টকাৰে দিব পৰা সুখিনি দিছে কিন্তু মই মনেৰে কি বিচাৰোঁ সেই সুখিনি মোক দিব পৰা নাই মই আৰু কিমান দিন এনেকৈ বন্দী হৈ থাকিব লাগিব যদি হ'ব দিয়া বৰ্তমান তুমি তোমাৰ মাৰ মতেই চলা মোৰ কিবা এটা কৰ্ম সংস্থাপন হৈ লগ ল'বা তাৰপিছত মই তোমাক লৈ আহিম তুমি যিমান পাৰা সোনকালে কিবা এটা কৰা মইতো চেষ্টা কৰিয়ে আছোঁ মইও তোমাৰ হৈ নামঘৰত চাকি এগছ জ্বলাই দিম জ্যোতিষ

আপোনালোকৰ দৰে মানুহৰ লগত সম্পৰ্ক কৰিব পাৰিলে আমিও ভাল পাওঁ দিয়কচোন মোৰ ফালৰ পৰা মই সিদ্ধান্ত কৰিছোঁ মোৰ ছোৱালীক আপোনাৰ ভাগিনলৈ দিয়া দিম আপুনিহে মোৰ ছোৱালীক পচন্দ কৰিছে আপোনাৰ ভাগিনীয়ে কিবা মোৰ ছোৱালীক পচন্দ কৰে নে নকৰে তাতে আকৌ সি বাহিৰত থকা ল'ৰা কৰিব কৰিব মোৰ পচন্দ হোৱা বুলি ক'লে সিও পচন্দ কৰিব আচলতে সি ছোৱালী চোৱা দায়িত্বটো মোকেই দিছে সি অহা সপ্তাহত অহা কথা আছে আহিলে বাৰু মই আপোনালোকৰ ঘৰলৈ লৈ আহিম অঁ ঠিক আছে এবাৰ ল'ৰাটো অহাটো ভাল কথা বৰুৱনী এতিয়া মই যাওঁ দিয়ক সময় পালে আপুনি আমাৰ ফালে পাক এটা মাৰিব আকৌ ঠিক আছে বাৰু আপুনি বোলে পিয়াকলৈ যাব দেই অঁ হ'ব মই এতিয়া আহিছোঁ অঁ যাব কিয় তুমি ক'ৰবালৈ যোৱা নেকি অঁ মা মোৰ বস্তু কেইটামান ল'বলগীয়া আছে তুমি কিয় অকলে যাব লাগে ময়ো যাব পাৰিলোঁ হয় মোক কোৱা হ'লে নালাগে মা মই অকলে যাব পাৰিম আৰু বেছি দেৰি নকৰোঁ পটককৈ গুচি আহিম ঠিক আছে যোৱা বাৰু অ শুনা মই তোমাক বিয়াৰ কথা ভাবিছোঁ ল'ৰাটো চেন্নাইত থাকে চেন্নাই এটা মাৰ্টিনেচনেল কোম্পেনীত এটা ভাল পষ্টত চাকৰি কৰি আছে চেন্নাইত তাৰ নিজৰ ফ্লেট আছে ল'ৰাজন আমাৰ অসমেই হয় কিন্তু কৰ্মসূত্ৰে আৰু সা সম্পত্তি বহুত আছে নকৰিলেও হ'ব সি তোমাৰ বিয়া পাতি চেন্নাইলৈ লৈ যাব আৰু চেন্নাইত ৰাণীৰ দৰে মই লোকৰ টকাত ৰাণীৰ দৰে থাকিব নিবিচাৰো লোকৰ টকাত ৰাণী হৈ থকাতকৈ নিজে কষ্ট কৰি বজাৰ দৰে থকাটোৱে বহুত ভাল আৰু মই বাহিৰত থকা কোনো চখ নাই মই অসমতে থকা ল'ৰাৰ লগতে দিয়া হ'ম আৰু বেছি ধন টকা পইচা থকা লৰাৰ লগত মই বিয়া হোৱাৰ কোনো ইচ্ছা নাই পৰিয়াললৈহে বিয়া হৈ যাবলৈ মন যত কোনো টকা পইচা হিসাব নাথাকে কেৱল যাতে মৰমহে থাকে গতিকে তুমি মই বিয়া ক্ষেত্রে একটা ডিসিশন নললে মই ভাল পাম কি ক'লা তুমি মই তোমাৰ সুখৰ কথা চিন্তা এটা সাধাৰণ পৰিয়াললৈ বিয়া হয়ে তুমি গোটেই জীৱনটো হাহ হা কাকা করে যাতে নালাগে সময়ত প্ৰয়োজনৰ বস্তু এটা বিচাৰি কৰি থাকিব লাগিব গতিকে মই তোমাৰ ভৱিষ্যতৰ কথা চিন্তা কৰিছোঁ তুমি এটা সাধাৰণ পৰিয়াললৈ বিয়া হম বুলি কলে মই মানি লব নোৱাৰিম নহয় মোৰোতো সন্মানৰ কথা আছে তোমাৰ সন্মান তোমাৰ লগতে ৰাখা বর্তমান লাগে মই কি করিম কি না করিম সকলো ডিসিশন তুমি লৈ আহিছা কিন্তু বিয়ার ক্ষেতত সেই ডিসিশনটো তুমি যাব নোৱাৰিবা বিয়াৰ ডিসিশনটো সম্পূৰ্ণ মই লম মই মইতে আহিছো তাই গলেই হ'ব নেকি এটা সাধাৰণ পৰিয়ালৰ লৈ বিয়া হয় হৰুৰ পৰা একো অভাব নহাকৈ ডাঙৰ হৈছে যে অভাবৰ কথা বুজি পোৱা নাই যেতিয়া হৰু হৰু এটা এটা বস্তুৰ কাৰণে হাঁহাকাৰ কৰি থাকিব লাগি আৱ তেতিয়াহে বুজি পাবা এটা সুখী জীৱন জীয়াবলৈ কিমান টকা পইচা লাগে মানুহক টকা পইচাৰ অভাব পোৱা নাই যে গடிகে টকা পইচা মূল্য বুজি পোৱা নাই মই হৰুৰ পৰা যিমান কষ্টৰে ডাঙৰ হৈছো সেই কষ্টখিনি পাব লাগিছিল দুপৰীয়া স্কুলৰ পৰা আহি কেইটামান ভাতৰ কাৰণে লোকৰ মুখৰ ফালে চাই থাকিব লাগে কিমান কষ্ট কৰি আহি আজি এইটো পৰ্যায় পাইছোহি মইহে জানো মই পোৱা কষ্টখিনি যাতে তই নাপাওঁ সেই বুলি ভাবিহে মই তোক কেনেকৈ শাসন কৰোঁ প্ৰিয়া কি হ'লনো তুমি মোক কিমান জল্দি মাতি পঠিয়ালা যে তুমি মোক সঁচাকৈ ভাল পোৱা নে কি যে প্ৰশ্ন সুধিছা মই আকৌ তোমাক কিয় মিছাকৈ ভাল পাম কি হৈছে তাৰমানে তোমাৰ ল'ৰাটোৱে হেনো অজস্ৰ ধন সম্পত্তি আৰু ভাল চেলৰিও পায় তুমি তোমাৰ মাৰ কথা জানাই মায়ে ধন টকা পইচাৰ বাহিৰে আন একো বস্তুকে গুৰুত্ব নিদিয়ে তুমি যদি মোক সঁচাকৈ ভাল পোৱা তেনেহ'লে বোলা আমি দুয়োটাই আজিয়ে মন্দিৰত গৈ বিয়া হওঁগৈ আজিয়ে বিয়া অঁ আজিয়ে বিয়া আজিৰ পৰা মই আৰু এনেকৈ বাহিৰত আহি তোমাক লগ কৰিব পাৰোঁ নে নোৱাৰোঁ ঠিক নাই গতিকে আজিয়ে বিয়া হ'ব আমাৰ মন্দিৰত বিয়া বুলি ক'লেওতো যথেষ্টখিনি বস্তু লাগিব তুমি একো চিন্তা কৰিব নালাগে মই পইচা লৈ আহিছোঁ ব'লা আমি বজাৰ কৰোঁগৈ মই পইচাৰ কথা চিন্তা কৰা নাই সময়খিনিৰ কথাহে চিন্তা কৰিছোঁ কিমান সময়ত বজাৰ কৰিবা আৰু কিমান সময়ত বিয়া মন্দিৰৰ পূজাৰীকোতো জনাব লাগিব সেইবোৰ তুমি একো চিন্তা কৰিব নালাগে পূজাৰীক মই ঘৰৰ পৰা মাতি আনিমগৈ টকা দিলে পূজাৰী সুজাৰি সব আহি যাব কিন্তু পিছত যদি তোমাৰ মায়ে কিবা দিগদা কৰে মই কৈছো নহয় তুমি একো চিন্তা কৰিব নালাগে মই তোমাৰ লগত আছো মায়ে পুলিচ আনিলেও কেছ দিলেও একো কৰিব নোৱাৰে তুমি মোক জুই জবৰদস্তি কৰি বিয়া কৰাবা নাই নহয় মই তোমাৰ লৈ নিজে আহিছো তুমি একো ভয় কৰিব নালাগে তুমি মোক বিয়া কৰাবা নাই নকৰা সেইটো কথা কোৱা খালি যদি তুমি মোক বিয়া নকৰা বুলি কোৱা তেনেহলে আজি মই মুখখন ভালদৰে চাই লোৱা আৰু সদায় সেই জীৱনলৈ মোক দেখা নাপাবা তুমি তেনেকুৱা মঙ্গলীয়া কথা নকবা ব'লা মই তোমাক মন্দিৰত আজিয়ে বিয়া কৰামগৈ মই তোমাক হেৰুৱাব নোখোজো পিয়া মই পৰিস্থিতিৰ লগত যুঁজিবলৈ সাজু আছো মন্দিরে কেবল কিহটো আৰু পুজாரி জনহে আছে সেই কাৰণে মই ভাবিলোঁ আপুনি সকে গম নপায় সেই কাৰণে আপোনাক লড়া লৰিৰ খবৰটো জানালো তাই মই লগত এনেকৈ করিলে মই ইতে যাব লাগিব তাই চৰলে নিদি মই তাইকেই লড়াটো লগত বিয়া বুলি কি আছে তাই তাই ভাই গাইখন নদিবা tia এয়া তুমি কি কৰিলা তুমি কি এনেকৈ এটা সিদ্ধান্ত ললা এতিয়া মই মানুহৰ আগত কেনেকৈ মুখ খুলিয়াম কথাবোৰ কওঁতে সাৱধান হ'বা তেওঁ মোৰ স্বামী তোমাৰ সজাই থোৱা পুতলা নহয় মোৰ স্বামীক কোনোবাই বেয়া শব্দৰে গালি পাৰিব সেয়া মই কেতিয়াও সহ্য নকৰোঁ লাগিলে সেয়া মোৰ মায়ে নহওক কিয় তেওঁ বহুত ধন টকা পইচা নাথাকিলেও আত্মসন্মান আছে গতিকে সন্মানেৰে কথা ক'লে ক'বা নহ'লে নেমাতিলেও হ'ব চাওঁ আমাক যাবলৈ দিয়া বা তেৰা যোৱা যোৱা এসময়ত এনেই গম পাবা যেতিয়া প্ৰয়োজনৰ বস্তু এটা বিচাৰি হাহাকাৰ কৰি ফুৰিব লাগিব তেতিয়া মোলৈ এনেই মনত পৰিব আৰু নিজে নিজে গুচি আহিব লাগিব মা তুমি ভুলতো নাভাবিবা মই নিজে নিজে গুচি আহিম বুলি জ্যোতিষাৰ যিখিনি আছে সেইখিনিকে লৈ মই সুখী হৈ থাকিব পাৰিম মই আৰু তোমাৰ ঘৰলৈ কেতিয়াও উভতি নাযাওঁ তুমি যদি ভাবা তোমাৰ এজনী ছোৱালী আছে তোমাৰ যদি কিবা প্ৰয়োজন হয় তেনেহ'লে তুমি মোৰ ওচৰলৈ আহিব পাৰিবা মই তোমাৰ ঘৰলৈ যাম বুলি তুমি আশা নকৰিবা জ্যোতিষ বোলা বাবা তই কি কৰিলি তই মোৰ এটাই ল'ৰা তোৰ বিয়াখন চাবলৈ মই ইমান আশা কৰিছিলোঁ তই কি কৰিলি তই যদি মোক কলি হয় কথাটো মইতো এই ছোৱালীজনীকে তোলৈ বিয়া কৰাই আনি দিলোঁ হয় মা এইবোৰ বহুত কথা মই তোমাক পিছত ভালদৰে বুজাই কম দিয়া ময়ো ভবা নাছিলোঁ মোৰ বিয়াখন যে আজি এনেকৈ হৈ যাব আৰু মোৰ মায়ে মোক বেলেগৰ লগত দিয়া ঠিক কৰিছিল সেইকাৰণে তোমাৰ দাদাক মাতি মই ধুমধাম কৰি মন্দিৰতে বিয়া হৈ গুচি আহিলোঁ মোৰ মায়ে টকা পইচা বাঢ়িয়ে আন একো চিনি নাপায়

সদায় সানি গাটো বেয়া কৰি থাকে ছোৱালীজনী যদি লগত থাকে হয় তাইয়ে মোক চোৱা মেলা কৰিলে হয় এতিয়াহে গম পাইছো এই ধন সম্পত্তিবোৰ মিছা মানুহ নাথাকিলেই ধন সম্পত্তিনো কিহৰ মূল্য আছে তাই যে ধৰি নোহোৱাকৈ থাকক ময়ে যাব লাগিব তাইৰ ওচৰলৈ আজি ছমাহে মই বহুত কষ্টত আছো তাই নোহোৱাকৈ মই আৰু ধৈৰ্য ধৰিব নোৱাৰোঁ মই আজি যামেই তাইৰ ঘৰলৈ মাজনী মা তুমি মা এতিয়া কি হৈছে মুখত বাথৰুমত পৰিয়ে থাকিলোঁ আজিকালি মোৰ গাটো প্ৰায় বেয়া হৈ থাকে ডক্টৰক দেখাইছেনে নাই মা অকলে অকলে ডক্টরের ওসলে যাবলে দেখুন কাহি কৰিব না আৰু ডক্টরক দেখুৱা নাই কৰবাত গৈ থাকোতে মই ভয়ে পৰিম বুলি ভয় লাগে মা তোমাক ডক্টৰক দেখাব লাগিব তোমাৰ কিবা অসুখ হৈছে না মই একো অসুখ হোৱা নাই তুমি মোৰ কাষত থাকিলে মোৰ সকলোবোৰ বৈ ভাল হৈ যাব মই তোমাৰ চিন্তাতে এনেকুৱা হৈছে যেন লাগিছে মা তুমি মোক নিবলৈ আহিছ নেকি তুমি যদি মোক নিবলৈ আহিছা মই কিন্তু নাযাওঁ তোমাক মই নিবলৈ অহা নাই মই তোমালোকৰ লগতে একেলগে থাকিবলৈহে আহিছোঁ মোক তোমালোকৰ লগতে একেলগে ৰাখিবানে মা কি কথা কৈছে এইখন আপোনাৰ ঘৰ বুলিয়ে ভাবিব পাৰে আপোনাৰ ছোৱালী ঘৰ মানে আপোনাৰ ঘৰ আপুনি ইয়াতে থাকিব পাৰিব বোৱাৰী বিয়নী আহিল যেতিয়া আজি নামঘৰলৈ নাযাওঁৱে দিয়া আমি দুইজনীয়ে বহি কথা পাতোঁ তুমি আমাৰ কাৰণে হাঁহ কৰি আনাগৈ হ'ব মা বিয়নী আহক আমি দুইজনীয়ে বহি কথাকে পাতোঁ আজি বলক বিয়ালী